আচলতে ছেকেণ্ড যিটো ৱেভ আহিছে দেখা গৈছে যিটো ইনফেক্টিভিটিটো আগতকৈ আমি বেছি দেখিছোঁ এতিয়া যিটো কেচেছ পাৰ ডে' আহি আছে আমাৰ এপ্ৰিলৰ মোটামুটি ফাৰ্ষ্ট উইকত এনেকুৱা হৈছে যে এদিনতে লাখৰ ওপৰত কেছ আমি পাইছোঁ গোটেই ভাৰতবৰ্ষত আৰু বৰ্তমান অসমত আমি মানে সিমান এপিডেমিক এটা এপিডেমিক মানে ধৰক এদিনত বহুত কেছ আমি পোৱা নাই কিন্তু যদি আমি এইখিনি সময়তে যদি সাৱধান নহওঁ তেতিয়াহ'লে হয়তো অসমতো প্ৰতিদিনে আমি হয়তো বহুত কেচ আমি পাম আৰু প্ৰব্লেমটো কি হ'ব চাওক আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ যিটো আছে ভাৰতবৰ্ষত এতিয়া বহুতখিনি আমি ইমপ্ৰুভ হ'ল এইখিনি ধৰক যোৱা বছৰে বহুতখিনি নতুন নতুন হস্পিটেল বা ক'ভিড চেণ্টাৰ ক'ভিড হস্পিটেল আমাৰ বনালে বা সুবিধাখিনি হ'ল ভেণ্টিলেটৰছ আনিলে অক্সিজেন ব্যৱস্থা হ'ল অক্সিজেন চিলিণ্ডাৰৰ ব্যৱস্থা হ'ল কিন্তু ধৰ মানে ইমানখিনি আমাৰ জনসংখ্যা এইখিনি জনসংখ্যাক যদি আমি ছাডেনলি বহুত একেলগে কেচ আহি যায় তেতিয়াহ'লে আমি হেণ্ডেল কৰাটো অকণমান দিগদাৰ হ'ব সেইকাৰণে আমি নেচেছাৰী যিখিনি প্ৰিকচনছ আমি লোৱাটো উচিত গতিকে আমি এই ছেকেণ্ড ৱেভটোক আমি খুব সহজভাৱে লোৱাটো উচিত নহয় ভেকচিনৰ ক্ষেত্ৰত মই কেইটামান কথা ক'ম মানে বহুতে এই বস্তুটো সুধি থাকে কেতিয়াবা মোক পাৰ্চনেলিও সোধে আৰু কেতিয়াবা পেচেণ্ট আহিলেও সোধে যে ভেকচিনটো কি হাণ্ড্ৰেড পাৰ্চেণ্ট ইফেক্টিভ নেকি এতিয়া কথাটো হ'ল কি ভেকচিন কোনো ভেকচিন পৃথিৱীত হাণ্ড্ৰেড পাৰ্চেণ্ট ইফেক্টিভ নহয় আপোনালোকে ডাব্লিউ এইচৰ বা চি ডি চি যদি আপুনি চাইটতো যাই চাই যে এনেকুৱা কিবা ভেকচিন আছে নেকি যে হাণ্ড্ৰেড পাৰ্চেণ্ট ইফেক্টিভ হ'ব তেনেকুৱা নহয় কিন্তু চাওক ভেকচিন লোৱাৰ পিছত যিখিনি সমীক্ষা কৰিছে দেখিছে যে ভেকচিন লোৱাৰ পিছত যদিও বা কিছু কিছু সংখ্যক সংখ্যক লোকৰ মানে ক'ভিড হোৱাত দেখা গৈছে সেই সংখ্যাটো নিচেই বহুত কম নোলোৱা মানুহ লোকতকৈ আৰু তাতকৈ ইম্পৰ্টেণ্ট কথা হ'ল তেওঁলোকৰ চিভিয়াৰ ক'ভিডটো দেখা নাযায় আমি দেখিছোঁ তেওঁলোকৰ হস্পিটেলাইজেচনৰ ৰেট যিটো হস্পিটেলত এডমিট হ'ব লগা যিটো হাৰ বা অক্সিজেন বা ভেণ্টিলেটৰত যোৱাৰ যিটো হাৰ সেইটো বহুতখিনি কমি যায় গতিকে এইটো এটা ভুল ধাৰণা থাকিব নালাগে যে ভেকচিন লোৱাৰ পিছতো যদি ক'ভিড হয় আমি ভেকচিন কিয় ল'ম আমি সকলোৱে ভেকচিন আমি ল'ব লাগিব সাৱধানতা মানে চাওক সাৱধানতা আমি আগতে ক'ভিডৰ ক্ষেত্ৰত আমি আগতেও কৈছোঁ যে মাস্ক আমি পিন্ধিবই লাগিব আৰু আমি এটা ছ'চিয়েল ডিষ্টেঞ্চিং আমি মেইনটেইন কৰিব লাগিব আৰু আমি খুব দৰকাৰী আৰ্জেণ্ট কাম নহ'লে আমি বাহিৰত একেলগে বহুত লোক আমি আচলতে সমাগম একেলগে লগ হোৱাটো উচিত নহয় ভাৰতবৰ্ষৰ দৰে এখন দেশত ধৰক একেলগে গোটেই একদম ট'টেল লকডাউন এটা দিয়াটো বহুতখিনি সমস্যাৰ সন্মুখীন হয় ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে হওক বা যিখিনি দৈনিক মানে হাজিৰা কৰি খোৱা মানুহ বা হয়তো দৈনিক কিবা বেপাৰ কৰি খোৱা মানুহখিনিৰ কাৰণে বহুত প্ৰব্লেম হয় ছ' তথাপিও যিখিনি আমি পাৰ্চিয়েলি হওক যিখিনি আমি ফ'ল' কৰিব পাৰোঁ খুব দৰকাৰ আমি বজাৰত গ'লেও যাতে আমি এটা মিনিমাম ডিষ্টেঞ্চ এটা আমি ক্ৰিয়েট মানে আমি এটা এটা ডিচটেঞ্চ এটা মেইনটেইন কৰোঁ খুব দৰকাৰী আৰু যিখিনি লোক আমি জানো যে ক'ভিড নাইণ্টিনত তেওঁলোক বেছি মানে তেওঁলোকৰ হোৱাৰ চাঞ্চ বেছি যেনে বয়সীয়া লোকসকল বা যিসকল লোকৰ কিবা আন বেমাৰ আছে কিডনীৰ বেমাৰ আছে বা হাৰ্টৰ বেমাৰ আছে বা হয়তো ছুগাৰ আছে যিসকলৰ বেমাৰ প্ৰতিৰোধী ক্ষমতাটো কম তেওঁলোকে যেন বেছিকৈ অলপ মানে বাহিৰত যোৱাটোৰ পৰা অকণ বিৰত থাকে আৰু ঘৰত যিখিনি অকণমান কম বয়সৰ লোক আছে তেওঁলোকে যেন তেওঁলোকৰ কামখিনি বাহিৰত যাবলগীয়া কামখিনি যেন তেওঁলোকে কৰি দিয়ে তেনেকুৱা ধৰণৰ কাৰণ আমি যিহেতু এটা এই ভাইৰাছটো এতিয়া কেতিয়া যাব বুলি মানে ক'লে আমি এতিয়া যিহেতু প্ৰপাৰ এটা মেডিচিন আমাৰ হাতত নাই ভেকচিনটো এতিয়া আমি লাকিলে আমি এটা ভেকচিনেশ্যন কৰি আছোঁ আৰু ভেকচিনেশ্যনটো কৰাৰ পিছত আমি এটা আশা কৰিব পাৰোঁ যে আমি ইমান এটা সমস্যাৰ সন্মুখীন হ'ব নালাগিব কিন্তু ভাৰত এতিয়া ভেকচিনেশ্যন গোটেইখিনি কমপ্লিট হোৱা নাই আমি ইমান এশ ত্ৰিছ কোটি জনসংখ্যাৰ দেশখনত টাইম লাগিব তো ভেকচিনেশ্যন নোহোৱালৈকে আমি এটলিষ্ট ভালদৰে এই প্ৰিকচন যিখিনি আছে মাস্ক পিন্ধা হওক হাত ধোৱা হওক এইখিনি ওচৰত আমি যাতে অলপ ফ'ল' কৰোঁ